নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আৰু মই আজি লৈছোঁ আপোনালোকৰ বাবে এটা আনবক্সিং ভিডিঅ'। এই ভিডিঅ'টোত মই আজি আনবক্সিং কৰিবলৈ গৈ আছোঁ এটা প্ৰডাক্টটোৰ নাম হৈছে T900 আল্ট্ৰা স্মাৰ্ট ৱাটচ। আৰু মই আজি এই ভিডিঅ'টোত আনবক্সিং কৰিবলৈ গৈ আছোঁ এটা আল্ট্ৰা স্মাৰ্ট ৱাটচ, T900 চিৰিজৰ এটা আল্ট্ৰা স্মাৰ্ট ৱাটচ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, ভাল লাগিলে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাব। সম্পূৰ্ণ ডিটেইলছ আজি এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব। আৰু মই এতিয়া আনবক্সিং কৰিম T900 আল্ট্ৰা স্মাৰ্ট ৱাটচ। ইয়াৰ আগত মই আনবক্সিং কৰিছিলোঁ T800 আল্ট্ৰা স্মাৰ্ট ৱাটচ, আৰু ইয়াত কি ফিচাৰ পায় সকলোখিনি আজি এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব। মই ট্ৰাই কৰিম দেখাবলৈ, যদি পাৰোঁ তেন্তে দেখাম। আৰু আজি আমি এতিয়া আনবক্সিং কৰিবলৈ গৈ আছোঁ T900 আল্ট্ৰা স্মাৰ্ট ৱাটচ, যিটো ব্লেক কালাৰৰ এটা স্মাৰ্ট ৱাটচ মই আজি আনবক্সিং কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। আৰু এইটো মোৰ ছেকেণ্ড চেনেল। আগৰ চেনেলটো মোৰ ডিলিট হৈ গ'ল, যিটোত ছাবস্ক্ৰাইব আছিল 1000তকৈ বেছি ছাবস্ক্ৰাইব আছিল, 1126টা ছাবস্ক্ৰাইব আছিল। সেই চেনেলটো মোৰ ডিলিট হৈ গ'ল। ইয়াত দেখিছে মই এখন স্ক্ৰীনশ্বট লগাই দিছোঁ। এই চেনেলটো মোৰ ডিলিট হৈ গ'ল। আৰু আপোনালোকে এই নিউ চেনেলটোত মোক অলপ ছাপোৰ্ট কৰিব, আৰু এই চেনেলটোত মই যাতে তেনেকৈ আকৌ আগবাঢ়ি যাব পাৰোঁ। এইটো চেনেলত মই এতিয়া টেকনিকেল ভিডিঅ' বনাই আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰোঁ। ইয়াত দেখিছে বৰ্তমান এয়া মই ফ্লিপকাৰ্টৰ পৰা প্ৰচেছ কৰিছিলোঁ এই স্মাৰ্ট ৱাটচটো। আৰু ইফালে এটা দেখিছে হোৱাইট কালাৰৰ কভাৰত আছে T800 আল্ট্ৰা স্মাৰ্ট ৱাটচ। ইয়াক মই আগতে বাই কৰিছিলোঁ, আৰু এইটো T900 আল্ট্ৰা স্মাৰ্ট ৱাটচ মই এতিয়া বৰ্তমান বাই কৰিছোঁ। অৰেঞ্জ কালাৰ ইয়াত দেখুওৱা আছে, কিন্তু ইয়াত ব্লেক কালাৰ আহিব। আৰু T900 আল্ট্ৰা চিৰিজৰ সকলোতকৈ ডাঙৰ স্ক্ৰীন আছে ইয়াত। 2.09 ইঞ্চ বিগ ডিছপ্লে দিয়া আছে, বিগ ব্ৰাইটনেছ আছে। এই স্মাৰ্ট ৱাটচটোত সকলোখিনি ফিউচাৰে ভাল, সকলোখিনিয়ে স্মাৰ্ট ফিউচাৰ আছে। ইয়াত বহুতখিনি ফিউচাৰ আছে, T800 আল্ট্ৰাতকৈ বহুতখিনিয়ে বেছি ফিউচাৰ আছে। মই বৰ্তমান এনেকৈ আনবক্সিং কৰি আছোঁ স্মাৰ্ট ৱাটচটো, আপোনালোকে দেখিবলৈ পাইছে। ইয়াৰ ভিতৰত প্ৰথমে ওলাল ইউজাৰ মেনুৱেল এখন হ'ল ইউজাৰ মেনুৱেল স্মাৰ্ট ৱাটচটো। আৰু তাৰপিছত আহিল ষ্ট্ৰেপ দুডাল। ইয়াত দেখিছে এইকেইডাল ষ্ট্ৰেপ কোৱালিটি ঠিকে আছে। তাৰপিছতে আমি পালোঁ মেইন স্মাৰ্ট ৱাটচটো আমাৰ T900 আল্ট্ৰা স্মাৰ্ট ৱাটচ। ইয়াত দেখিছে এনেকৈ ইয়াৰ চাৰ্জ টাইম, মই প্ৰথমে ইয়াক চাৰ্জ কৰি লওঁ, তাৰপিছত ই অন হ'ব। আৰু এইডাল হৈছে ৱায়াৰলেছ চাৰ্জিং কেবুল, এনেকৈ লগাই দিলে ই চাৰ্জ হয়। হোৱাইট কালাৰ চাৰ্জিং কেবুল, ঠিকে আছে, কোৱালিটি ঠিকে আছে স্মাৰ্ট ৱাটচটো। বৰ্তমান ইয়াত দেখিছে ভিভ'ৰ এনেকুৱা চাৰ্জিং এডাপ্টাৰ এডাল লৈছোঁ, আৰু ইয়াৰ সহায়ত মই স্মাৰ্ট ৱাটচটো চাৰ্জিং কৰিম। এডাপ্টাৰটো নিদিয়ে, এডাপ্টাৰটো ৱাটচৰ লগত নাহে, সেইবাবে মই এইটো এনেকৈ বৰ্ডত কানেক্ট কৰি দিলোঁ। তাৰপিছত এনেকৈ ছুইচটো অন কৰি চাইছোঁ, ঠিকে আছে, ই অন হৈ আছে, চাৰ্জ ল'ব। এতিয়া মই ইয়াৰ লগত যিডাল আহিছে ৱায়াৰলেছ চাৰ্জিং কেবুল, সেইডাল দি এনেকৈ চাৰ্জত লগাই দিলোঁ। ইয়াৰ চাৰ্জ লৈ আছে, সেইডালৰ দ্বাৰা চাৰ্জত লগাই দিলোঁ। এনেকৈ চাৰ্জিং হৈ আছে, এনেকৈ চাৰ্জত লগাই দিছোঁ। অলপ টাইম ৱেইট কৰি দিছোঁ, তাৰপিছত চাম আহি কিমানখিনি চাৰ্জ হয়। এতিয়া অফ কৰি দিলোঁ, আৰু ইয়াক মই চাৰ্জিঙৰ পৰা লৈ আনিলোঁ। আৰু ইয়াক এতিয়া মই অন কৰি চাম কিমানখিনি চাৰ্জ হৈছে। এই ছুইচটোৰ দ্বাৰা অন কৰা হয়। ইয়াত দেখিছে এইটো স্মাৰ্ট ৱাটচ। মই এতিয়া এই ছুইচটো যেতিয়া টিপি ধৰিম এনেকৈ, তেতিয়া ই অন হৈ যাব, এনেকৈ প্ৰেছ কৰি ধৰিলে। ইয়াত দেখিছে এয়া অন হৈছে, হাই ৱাটচ প্ৰ' বুলি এনেকৈ লিখা আহিছে। এইটোৱে হ'ল আমাৰ স্মাৰ্ট ৱাটচটো। এয়া দেখিছে ৰ'দৰ বাবে ইয়াৰ ডিছপ্লে কালাৰটো অলপ কমি আছে। মই আপোনালোকক ব্ৰাইটনেছটো অলপ বঢ়াই পেলাই দেখাই আছোঁ। আৰু ইয়াত ডাইৰেক্টলি টৰ্চৰ মোডো আছে। আৰু মই ইয়াক এতিয়া ব্ৰাইটনেছটো ফাৰ্ষ্টে বঢ়াই লওঁ। প্ৰথমে ইয়াৰ ব্ৰাইটনেছটো বঢ়াই লওঁ, তেতিয়া আপোনালোকে দেখা পাব ভালদৰে। প্ৰথমে মই ইয়াৰ ছেটিঙত যাম। এইটো ছেটিং আপোনালোকে এতিয়া ভালদৰে ধৰিব নোৱাৰিব, মই আপোনালোকক দেখাই দিম কেনেকৈ কি। ইয়াত দেখিছে ব্ৰাইটনেছটো ফুলে হৈ আছে, তথাপিও ৰ'দত আছোঁ যে সেইবাবে ভালদৰে ধৰিব পৰা নাই। এতিয়া মই এনেকৈ যেতিয়া ৱাটচটো অন কৰি ল'লোঁ, ইয়াত এবাৰ এনেকৈ ক্লিক কৰিলে আমি ইয়াৰ মেনু ষ্টাইলখন পাই যাম, গোটেইখিনি মেনু পাই যাম। আৰু ইয়াত এনেকৈ দুবাৰ ক্লিক কৰিলে মেনু ষ্টাইল চেঞ্জ হৈ যাব, এনেকুৱা হৈ যাব, এনেকুৱা। আৰু দুবাৰ ক্লিক কৰিলে আকৌ এনেকুৱা হৈ যাব, আকৌ এনেকৈ দুবাৰ ক্লিক কৰিলে এনেকুৱা হৈ যাব। এই ছুইচটো যে দেখিছে এইটো গ্ৰাউণ্ড বুটনটো, এইটো অৰেঞ্জ কালাৰ। ইয়াত যদি দুবাৰ এনেকৈ ক্লিক কৰোঁ, ইয়াত এনেকৈ মেনু ষ্টাইল চেঞ্জ হৈ যায়। এনেকৈ দুবাৰ ক্লিক কৰি থাকিলে মেনু ষ্টাইল চেঞ্জ হৈ থাকিব। এনেকৈ দুবাৰ ক্লিক কৰি দিব। স্পীডত ক্লিক কৰিব লাগিব, তেতিয়া এনেকৈ মেনু ষ্টাইল চেঞ্জ হ'ব। তাৰপিছত
মই এতিয়া ইয়াৰ ডাইলাৰবিলাক দেখাই দিছোঁ, যিবিলাক ৱালপেপাৰ বুলি কয়। এনেকুৱা আছে, এনেকুৱা আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব আপোনালোকক যেনেকুৱা লাগে। মই এতিয়া ইয়াৰ পৰা যিকোনো এখন লগাই লৈছোঁ আৰু ইয়াৰ এপ্লিকেশ্যনৰ দ্বাৰা ৱালপেপাৰ চেঞ্জ কৰিব পাৰে। ইয়াৰ ভিডিঅ' মোৰ ডেছক্ৰিপশ্যনৰ লিংকত আছে আৰু স্মাৰ্ট ৱাটচটোত এইখিনি ফিউচাৰ আছে। আজিৰ ভিডিঅ'টো ইমান লং নহ'ব, সেইবাবে সকলোখিনি কথা এই ভিডিঅ'টোত দেখাব নোৱাৰিম আপোনালোকক। আৰু আপোনালোকে জানে এইটো যিহেতু এটা স্মাৰ্ট ৱাটচ, আল্ট্ৰা স্মাৰ্ট ৱাটচ, আপোনালোকে দেখিছে এইটো ব্লেক কালাৰৰ। ইয়াৰ লুকটো বহুত মানে ভাল লাগে, মই এই কালাৰটো ভাল পাওঁ, সেইবাবে ব্লেক কালাৰ বাই কৰিছোঁ। এইটো আমাৰ স্মাৰ্ট ৱাটচটো দেখিছে, এইটো ইয়াত মানে এনেকুৱাকৈ আছে। ইয়াত আছে এটা গ্ৰাউণ্ড বুটন আছে, এইটো এনেকৈ আপ ডাউন কৰিব পাৰি, আৰু এইটো অন অফ ছুইচ এটা আছে, আৰু ইয়াতে মাজতে এটা মাইক্ৰফোন আছে। আৰু ইয়াৰ ফাৰ্ষ্ট মানে লেফ্ট ছাইডে ইয়াতে এটা স্পীকাৰ দেখিবলৈ পাব, এইটো ৱৰ্কিং কণ্ডিশ্যনত আছে। আৰু ইয়াত এটা একশ্যন বুটন আছে, ইয়াত আপোনালোকে যিকোনো কি ফাংচন ছেট কৰি ল'ব পাৰিব। আৰু মোৰ ডেছক্ৰিপশ্যনত লিংক দি আছে, তাৰ পৰা ভিডিঅ'বিলাক চাব, ইয়াক কেনেকৈ ইউজ কৰিব লাগে, ইয়াত কি ফিউচাৰ আছে সকলোখিনি মোৰ ডেছক্ৰিপশ্যনত লিংক দি আছে, তাত গৈ আপোনালোকে চাই ল'ব। আৰু স্মাৰ্ট ৱাটচটো এনেকুৱা দেখিবলৈ, বেক ছাইডটো এনেকুৱা, আৰু ইয়াতে ৱায়াৰলেছ চেঞ্চাৰটো থাকে, ইয়াৰ দ্বাৰা আমি স্মাৰ্ট ৱাটচটো মানে চাৰ্জ কৰিব পাৰোঁ। আৰু এইখিনি আজিৰ ভিডিঅ'টো ইমানে, আৰু এই ভিডিঅ'টো ইমান লং নকৰোঁ, আজিৰ ভিডিঅ'টোত এইখিনিয়ে দেখালোঁ আপোনালোকক। আৰু ডেছক্ৰিপশ্যনত লিংক আছে, তাৰ পৰা আপোনালোকে সকলোখিনি চাই ল'ব, কেনেকৈ ইয়াক ইউজ কৰে, কেনেকৈ কানেক্ট কৰে, কেনেকৈ কি কৰে, কেনেকৈ ৱালপেপাৰ চেঞ্জ কৰে, কেনেকৈ কি, সকলোখিনি ইয়াৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে তাত যাই চাই ল'ব। আৰু আজিৰ ভিডিঅ'টো ইমানে, ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এইটো মোৰ নতুন চেনেল, আপোনালোকে অলপ ছাপোৰ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'বিলাক চাই থাকিব। চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি দিব। আজিৰ ভিডিঅ'টো ইমানেই।